1991 চনৰ 20 মে তাৰিখে সাধাৰণ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ অনুষ্ঠিত হৈছিল। উত্তৰ প্ৰদেশৰ আমেথিত ভোট গ্ৰহণ অনুষ্ঠিত হৈছিল আৰু এই সমষ্টিটোৱে শিৰোনাম দখল কৰিছিল কাৰণ এই সমষ্টিটোৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী আছিল সেই সময়ৰ বিৰোধী দলৰ দলপতি তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী। নিৰ্বাচনৰ ভোট গ্ৰহণ সমাপ্ত হোৱাৰ পিছত 21 মে তাৰিখে ৰাজীৱ গান্ধী উপস্থিত হৈছিল গৈ তামিলনাডুৰ শ্ৰীপেৰাম্বুদুৰত আৰু শ্ৰীপেৰাম্বুদুৰতে 21 মে তাৰিখে ৰাজীৱ গান্ধীক হত্যা কৰা হৈছিল। হত্যাৰ আগৰ সময়খিনিত তেওঁ কি কৰি আছিল আজি 21 মে তাৰিখে আমি ৰোমন্থন কৰিছোঁ ৰাজীৱ গান্ধীক আৰু ক'ব বিচাৰিছোঁ কিছু কথা ৰাজীৱ গান্ধীৰ হত্যাৰ। প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। 21 মে তাৰিখে ৰাজীৱ গান্ধী এখন বিশেষ বিমানেৰে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উপস্থিত হৈছিলে বাইজেকত, তেতিয়া আছিলে বিশাখাপট্টনম। কাৰণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 20 তাৰিখে সমাপ্ত হৈছিল কিন্তু দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ তাৰিখ আছিলে জুনৰ 12 আৰু জুনৰ 15। মুঠ তিনিটা পৰ্যায়ত 1991 চনৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিলে। ৰাজীৱ গান্ধীয়ে সেইদিনাখন বিশাখাপট্টনমৰ পৰা যাবলগীয়া আছিলে চেন্নাইলৈ, সেই সময়ত মাদ্ৰাজ। কিন্তু তেওঁৰ যিখন বিমান, সেই বিমানখনৰ যান্ত্ৰিক কিবা বিজুতি ঘটাৰ কাৰণে তেওঁৰ যি গন্তব্যস্থান পোৱাৰ সময় সেই সময়ত কিছু বিলম্ব হৈছিল। সেই যি যান্ত্ৰিক বিজুতি ঠিক কৰাৰ পিছত বিশাখাপট্টনমৰ পৰা ৰাজীৱ গান্ধী সেই বিশেষ বিমানেৰে উৰা মাৰিছিল মাদ্ৰাজলৈ। মাদ্ৰাজত তেওঁ এখন সংবাদমেল সম্বোধন কৰিছিল আৰু সেই সংবাদমেলখনেই আছিলে ৰাজীৱ গান্ধীৰ জীৱনৰ অন্তিমখন সংবাদমেল। 21 মে তাৰিখে মাদ্ৰাজ বিমানবন্দৰৰ সমীপত সেই সংবাদমেল তেওঁ অনুষ্ঠিত কৰিছিল। যিসকল সাংবাদিকে সেই সংবাদমেল কাভাৰ কৰিছিলে তাৰে এজন অন্যতম আছিলে পিটিআইৰ সাংবাদিক। বিভিন্ন সময়ত তেওঁ বিভিন্ন ইণ্টাৰভিউত পিটিআইৰ সাংবাদিকগৰাকীয়ে কৈছে সেই সংবাদমেলখনক ৰাজীৱ গান্ধীক যথেষ্ট কনফিডেন্স, আত্মবিশ্বাসী পৰিলক্ষিত হৈছিল। তেওঁ সকলো প্ৰশ্নৰ উত্তৰ দিছিল, বিভিন্ন কথা কৈছিলে, ভাৰতবৰ্ষৰ বৈদেশিক সম্বন্ধ, বিদেশী ৰাষ্ট্ৰৰ সৈতে ভাৰতবৰ্ষৰ সম্বন্ধকে ধৰি, আৰাম ৰেচকে ধৰি, ভাৰতবৰ্ষৰ সংৰক্ষণৰ ব্যৱস্থাকে ধৰি তেওঁ বিভিন্ন প্ৰশ্নৰ উত্তৰ দিছিলে, বিভিন্ন বিষয়ত মন্তব্য কৰিছিলে। তেওঁ অযোধ্যা বিষয়ে, ৰাম জন্ম মন্দিৰৰ বিষয়ে এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। তেওঁ কৈছিলে ৰাম মন্দিৰ নিৰ্মাণ হ'ব, সকলোৰে সহমতত ৰাম মন্দিৰ নিৰ্মাণ হ'ব, অৰ্থাৎ হিন্দু পক্ষ আৰু মুছলমান পক্ষ দুই পক্ষৰ সহমতত ৰাম মন্দিৰ স্থাপন হ'ব, নিৰ্মাণ হ'ব আৰু অযোধ্যাতে ৰাম মন্দিৰ নিৰ্মাণ হ'ব। অৰ্থাৎ ৰাজীৱ গান্ধীয়ে তেওঁৰ শেষৰখন জীৱনৰ প্ৰেছ কনফাৰেন্সত ৰাম মন্দিৰ নিৰ্মাণ সন্দৰ্ভত এইসমূহ মন্তব্য কৰিছিল, সকলোৰে সহমতত ৰাম মন্দিৰ নিৰ্মাণ হ'ব আৰু অযোধ্যাতে নিৰ্মাণ হ'ব। প্ৰেছ কনফাৰেন্স সমাপ্ত হোৱাৰ পিছত ৰাজীৱ গান্ধী এখন এম্বেচাদৰ গাড়ীত ৰাওনা হৈছিলে শ্ৰীপেৰাম্বুদুৰলৈ। শ্ৰীপেৰাম্বুদুৰ মাদ্ৰাজৰ পৰা 40 কিলোমিটাৰ দূৰত্বত, আৰু সেই 40 কিলোমিটাৰ দূৰত্বত দুই স্থানত নামিছিল ৰাজীৱ গান্ধী। এক স্থানৰ নাম হৈছে পুৰুৰ আৰু আন স্থানৰ নাম হৈছে পুন্নামালী। আৰু এই দুই স্থানতে তেওঁক স্বাগতম জনাবলৈ অপেক্ষা কৰি আছিলে স্বাভাৱিকতে কংগ্ৰেছৰ বহু নেতাকৰ্মী। দুই স্থানতে তেওঁ গাড়ীৰ পৰা নামি মত বিনিময় কৰিছিলে বিভিন্ন কংগ্ৰেছৰ সদস্যসকলৰ সৈতে, কংগ্ৰেছৰ নেতাসকলৰ সৈতে, কংগ্ৰেছৰ স্থানীয় নেতাসকলৰ সৈতে। এই দুই স্থানত নামি তেওঁ ৰাওনা হৈছিলে শ্ৰীপেৰাম্বুদুৰলৈ। আৰু শ্ৰীপেৰাম্বুদুৰ পাওঁতে প্ৰায় সন্ধিয়া হৈছিলগৈ তাত তেওঁ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ পৰিকল্পনা কৰিছিলে আৰু সেইমতে তেওঁ আগবাঢ়িছিল। গাড়ীৰ পৰা নামি তেওঁ এখোজ দুখোজকৈ আগুৱাই গৈছিলে এক বিশেষ স্থানলৈ। সেই স্থানত আছিলে এটা ইন্দিৰা গান্ধীৰ প্ৰতিমূৰ্তি, আৰু ইন্দিৰা গান্ধীৰ প্ৰতিমূৰ্তিত মালা পিন্ধাবলৈ তেওঁ আগবাঢ়ি গৈছিলে। আৰু ৰাজীৱ গান্ধীৰ প্ৰৱেশৰ সময়তে আতচবাজি ফুটোৱা হৈছিল সেই স্থানত, গতিকে এক নয়জি পৰিস্থিতিৰ, এক কোলাহলৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই স্থানত। কোনেও কাৰো কথা শুনিবলৈ সক্ষম হোৱা নাছিলে কাৰণ ফায়াৰ ক্ৰেকাৰ্ছ ব্যৱহাৰ কৰা হৈছিল, ৰাজীৱ গান্ধীক সেইধৰণে স্বাগতম জনোৱা হৈছিল। আৰু সেই মুহূৰ্ততে এগৰাকী যুৱতীয়ে তেওঁক আগভেটি ধৰিছিল। যুৱতীগৰাকীৰ নাম কলাইভান ৰাজা ৰত্নম। এই যুৱতীগৰাকীকে আমি ধনু বুলি জানো। যুৱতীগৰাকীয়ে RDX তেওঁৰ শৰীৰত বান্ধি আহিছিল আৰু সেই RDXবোৰ ডিটনেট কৰিবলৈ এডাল বিশেষ বেল্ট ব্যৱহাৰ কৰিছিল। ৰাজীৱ গান্ধীৰ সমীপলৈ গৈ তেওঁ
Rajiv Gandhi bhori subole chesta korisil aru Rajiv Gandhi bhori suar oju hatot teo sei bishesh butam tu tipi disil ji butam tipa matroke RDX blast hoisil aru ei ghotona somuhor protokkhodorki hoi asile ejon PTR hangbadi aru pisor porjay teo bibhinno hongban maddhomot ei bur kotha khobistare bornona korise aru ejon PTR hangbadi ke Rajiv Gandhi jikon hongban mel Madras or he hung bad milk cover corisil, Rajiv Gandhi hoite, peace pale anacon garit, teo siriperam budorle ahisil, Rajiv Gandhi really cover corribulu. Teo from Mukato homogro cotonacotisil. That conic babeton, riboprana silky or hobdo. You town, teo socurhon mok on the capale, Bohuluk dolipurise. Aru tot he mood tot, that conic babeton is sit of prana sil, easy cotona, boma bisprone, kiba. Photocar hobdo. তার পিছত তেও নিশ্চিত হল এক বৃহৎ বোমা বিস্ফোরণ তেও সকুৰ সন্মুখত দেখিলে বহু লোক ঢলি পৰিছে আৰু আগুৱাই গৈ তেও দেখিলে ৰাজীৱ গান্ধীৰ শৰীৰ খত্ত বিখত মিউটিলেটেড শৰীৰ ৰাজীৱ গান্ধীয়ে জিজুৰ জুতা মাদ্ৰাজত পৰিধান কৰি আছিল পিনি আছিল একে অনুৰূপ জুতা সেৰাপ শ্রী পৰামবুদৰটো পিনি আছিল জুতা জুৰৰ যোগেদি আৰু তেওঁৰ শৰীৰৰ অন্যান্য অংশৰ যোগেদি সাংবাদিক গ্ৰকে নিশ্চিত হল ইতিমধ্যে ৰাজীৱ গান্ধীৰ মৃত্যু হৈছে আৰু সেই সময়ত উপস্থিত আছিল আন দুগৰাকী ব্যক্তি কংগ্ৰেছৰ তামিলনাডুৰ জ্যেষ্ঠ নেতা জয়ন্তী নটৰাজন আৰু জি কে মুপন্না তেওঁলোকেও চিনাক্ত কৰিব পাৰিছিল ৰাজীৱ গান্ধীৰ শৰীৰ আৰু এই জি বোমা বিস্ফোৰণ মানৱ বোমাৰ এই আক্ৰমণ মানৱ বোমাৰ বিস্ফোৰণ সুইসাইড এটেক আত্মঘাতী বিস্ফোৰণ এই বিস্ফোৰণত ৰাজীৱ গান্ধীৰ মৃত্যু হৈছিল জিগৰাকী এলটিটিৰ সদস্য জিগৰাকী বোমা বিস্ফোৰণ ঘটাইছিল মানৱ বোমা গৰাকী ধন্য তেওঁৰ মৃত্যু হৈছিল আৰু আন 14 গৰাকী লোকৰ মৃত্যু হৈছিল 50ৰ অধিক লোক আঘাতপ্ৰাপ্ত হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল জি কে মুপন্নাৰ আৰু জয়ন্তী নটৰাজনে Rajiv Gandhir khato bikhato korir ekhon stretcherot bhonga stretcherot jugedi gari uthaisil aru tatkhonik bhabe tetia pray 10:30 11:00 hoisil tar pichot ekhon sarkari hospital le korir tu loi goisil PTR hangbadik jom tetia le nischito hoisil Rajiv Gandhir mrittu hoise bole aru tatkhonik bhabe teo usoror homipor eta petrol station ot eta telephone pale karon tetia internet or byabostha nasil notoba mobile phone nasile hangbadik sokole ei dhoroner telephone or jugedi story file korisil ei jon hangbadikeo eta petrol pumpot eta telephone pale telephone re teo madrasor karyaloyer hoite hongjog sthapon kori khobor tu dile Rajiv Gandhir mrittu hoise boma bisphoronot mrittu hoise manob bomar bisphoronot mrittu hoise ji khobor dibo lage dile aru teor khobor hongbad protisthantue Homong Hongwat Protestant to Zugedi, Flash or Zugedi, the Flash or Vostasil, Homogro Bissoy Lakuril. Rodborfoy Gompale, Homogro Bissoy Gompale, Rajiv Gandhi, Mrit to his. Sorkari Hospital Connot, Zihomo Sigitsokasil, Tanuke, Dot Porta Protrofon Kuranasile, Tatconic Pave, Tamil Nadu Zizon, Rajopal, Rajop Palop, Zugadukorahol, Bogotokorahol, Homogro Narviko, Bismit or Vitor Ton Sigitsale Palai, Tarpisot. সেই চিকিৎসকসকলে নিজৰ যি দায়িত্ব পালন কৰিবলৈ আগবাঢ়ি আহিল ৰাতিপুৱালৈ পত্নী সোনিয়া গান্ধী পুত্ৰ কন্যা মাদ্ৰাজ এয়াৰপোৰ্টত উপস্থিত হল আৰু তাৰ পিছত তেওঁৰ শৱদেহ লৈ আহা হল দিল্লীলৈ তাৰ পিছৰ ঘটনাক্ৰম সকলোৱে আমি জানো তেওঁৰ যি অন্ত্যেষ্টিক্ৰিয়া সেয়া দিল্লীত অনুষ্ঠিত হৈছিল যমুনাৰ পাৰত বিভিন্ন দেশৰ হাতিখন দেশৰ ৰাষ্ট্ৰ প্ৰধানকে ধৰি আন আন প্ৰতিনিধিসমূহ উপস্থিত আছিল বীৰভূমি বুলি কোৱা হয় তেওঁৰ সেই অন্ত্যেষ্টিক্ৰিয়া কৰা সেই স্থানত আৰু সমগ্র বিশ্বয় লাইভ টেলিকাস্ট চাইছিলে তেওঁৰ সেই অন্ত্যেষ্টিক্ৰিয়াৰ প্ৰক্ৰিয়া সেয়া আছিল ৰাজীৱ গান্ধীৰ মৃত্যু হোৱাৰ দিনটোৰ আগৰ মুহূৰ্তটোৰ কথা এতিয়া আহোঁ তেওঁৰ সিকিউৰিটিৰ বিষয়ে তেওঁৰ মাতৃ ইন্দিৰা গান্ধীৰ মৃত্যু হৈছিল তেওঁৰ মৃত্যুৰ প্ৰায় 7 বছৰৰ পূৰ্বে 1984 চনত আৰু ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত প্ৰধানমন্ত্ৰী সকলক সুরক্ষা দিবলৈ এসপিজিৰ গঠন কৰা হৈছিল 1988 চনত যেতিয়া ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈ আছিল তেতিয়াই এসপিজি এক্ট এখন সদনৰ মজিয়াত গৃহীত কৰি এসপিজি নামৰে নতুন এক সিকিউৰিটি ব্যৱস্থা গঠন কৰা হৈছিল নতুন এক সিকিউৰিটি ইউনিটৰ গঠন কৰা হৈছিল যিটো ইউনিটৰ দায়িত্ব আছিল দেশৰ প্ৰধানমন্ত্ৰী তেওঁৰ ইমিডিয়েট ফেমিলি মেম্বাৰছ তেওঁৰ যি পৰিয়ালৰ সদস্য পুত্ৰ পত্নী সন্তান কন্যা বা মাতৃ পিতৃক সুৰক্ষা প্ৰদান কৰাৰ দায়িত্ব দিয়া হৈছিল কিন্তু সেই আইনখনত
কেবল প্রধানমন্ত্রীৰ সুৰক্ষাৰ কথা কোৱা হৈছিল এসপিজিক মাত্র প্রধানমন্ত্রীৰ সুৰক্ষাৰ দায়িত্ব দিয়াছিল 1989 চনত যেতিয়া কংগ্ৰেছে চৰকাৰ গঠন কৰিব নোৱাৰিলে ৰাজীৱ গান্ধী বিৰোধী দলৰ দলপতিহে হৈ থাকিল সেই কাৰণে তেওঁ এসপিজিৰ যি নিৰাপত্তা ব্যৱস্থা সেই নিৰাপত্তা ব্যৱস্থা নীতিগতভাৱে নিয়মমতে তেওঁ পাবলৈ সক্ষম নহল আৰু যেতিয়া ৰাজীৱ গান্ধী এনে ধৰণে মৃত্যু হল তেওঁ হত্যা কৰা হল এলটিটি তেওঁ হত্যা কৰিলে কিয় হত্যা কৰিলে কি অন্য অধ্যায় ইণ্ডিয়ান পিচ কিপিং ফোর্স তেওঁৰ শ্ৰীলংকালৈ পঠিওৱাৰ কাৰণে এলটিটিয়ে ইয়াৰ প্ৰতিশোধ ললে বুলি বিভিন্নজনে ক'ব খোজে ইয়াৰ বিশ্লেষণৰ অন্য এক সময়ত পৰৱৰ্তী সময়ত অৱকাশ আছে কিন্তু এসপিজিৰ পুনৰ কথা ক'ব বিচাৰিম ৰাজীৱ গান্ধীৰ মৃত্যুৰ পিছত এসপিজিক দায়িত্ব দিয়া হল প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাৰ আৰু দহ বছৰৰ কাৰণে প্ৰধানমন্ত্ৰীৰ পদবী এৰাৰ দহ বছৰলৈকে এসপিজিক সেইগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা প্ৰদানৰ দায়িত্ব অৰ্পণ কৰা হ'ল আৰু তাৰপিছত ছিকিউৰিটি ৰিভিউৰ যোগেদি সেইসকল লোকক প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক বা তেওঁৰ পৰিয়ালৰ লোকক এসপিজিৰ ছিকিউৰিটি প্ৰয়োজন আছেনে নাই তাৰ এক ৰিভিউ কৰি যদিহে প্ৰয়োজন আছে পুনৰ সেই ছিকিউৰিটিৰ ব্যৱস্থা নিৰাপত্তা প্ৰদানৰ ব্যৱস্থা সুৰক্ষা প্ৰদানৰ ব্যৱস্থা সম্প্ৰসাৰ কৰাৰ এক নিয়ম কৰা হ'ল যাৰ পৰিপ্ৰেক্ষিতত 2019 চনলৈকে সোনিয়া গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে এসপিজিৰ ছিকিউৰিটি লাভ কৰি আছিলে এতিয়া তেওঁলোকে এসপিজিৰ ছিকিউৰিটি লাভ নকৰে পুনৰ এক এমেণ্ডমেণ্ট কৰা হ'ল এসপিজিৰ যিখন আইন সেইখন আইনত পুনৰ এসপিজিক কেৱল প্ৰধানমন্ত্ৰীৰ ছিকিউৰিটি নিয়োজিত কৰাৰ ব্যৱস্থা যি ব্যৱস্থা সেই ব্যৱস্থা পুনৰ প্ৰৱৰ্তন কৰা হ'ল যদিহে ৰাজীৱ গান্ধীৰ হাতত এসপিজি ছিকিউৰিটি থাকিলে হয় তেওঁক যদি এসপিজিয়ে নিৰাপত্তা প্ৰদান কৰিলে হয় ৰাজীৱ গান্ধীৰ সেই ধৰণে মৃত্যু নহ'ল বুলি বহুতে ক'ব খোজে সেয়া এক অন্য বিষয় কিন্তু তেওঁৰ মৃত্যুৰ পিছত তেওঁৰতো মৃত্যু হৈ গৈছিলে ক্ষতবিক্ষত হৈ গৈছিল তেওঁৰ শৰীৰ তেওঁৰ লগতে আৰু 14 জন ব্যক্তিৰ মৃত্যু হৈছিল কাকো চিনিব পৰা হোৱা নাছিল লালজী সিং ডক্টৰ লালজী সিং সেই সময়ৰ বিখ্যাত মলিকুলাৰ বায়'লজিষ্ট ভাৰতবৰ্ষৰ লালজী সিঙৰ পৃষ্ঠপোষকতাত ডি এন এ ফিংগাৰ প্ৰিণ্টৰ যোগেদি মৃত ব্যক্তিসকলক চিনাক্ত কৰা হৈছিল ৰাজীৱ গান্ধীকে ধৰি অন্যান্য মৃত ব্যক্তিসকলক ডি এন এ ফিংগাৰ প্ৰিণ্টৰ যোগেদি ডক্টৰ লালজী সিঙৰ পৃষ্ঠপোষকতাত চিনাক্ত কৰা হৈছিল আৰু ডি এন এ ফিংগাৰ প্ৰিণ্টৰ যোগেদি শৱদেহ নিশ্চিত কৰা ভাৰতবৰ্ষত এইটোৱে প্ৰথম ঘটনা আছিল আৰু তাৰপিছত যেতিয়া তদন্ত চলিছিলে বিশেষকৈ হত্যাত জড়িত মানৱ বোমাগৰাকীক চিনাক্ত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে তেতিয়াও ডি এন এ ফিংগাৰ প্ৰিণ্টৰ ব্যৱহাৰ কৰা হৈছিল আৰু ডক্টৰ লালজী সিঙে এই কাম কৰিছিল 2017 চনত ডক্টৰ লালজী সিঙৰ মৃত্যু হ'ল বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা তেওঁ পি এইচ ডি ডিগ্ৰী লৈছিল আৰু ভাৰতবৰ্ষৰ সেই সময়ৰ এক নম্বৰ শীৰ্ষত থকা এগৰাকী ডি এন এ ছাইণ্টিষ্ট আছিলে ৰাজীৱ গান্ধীৰো পৰিচয় সুনিশ্চিত ডি এন এ ফিংগাৰ প্ৰিণ্টৰ যোগেদি তেওঁৰ পৃষ্ঠপোষকতাত কৰা হৈছে 21 মে' তাৰিখে আজি 21 মে' 21 মে' তাৰিখে এই ঘটনাসমূহ বৰ্ণনা কৰিবলৈ সুযোগ পালোঁ বিশ্লেষণ কৰিবলৈ সুযোগ পালোঁ আমাৰ বিশ্লেষণৰ উৎস হৈছে সেই যিগৰাকী সাংবাদিকৰ কথা কৈছিলোঁ স্বচক্ষে তেওঁ সকলো দেখিছিলে সেইগৰাকী সাংবাদিকে বহুকেইটা প্ৰবন্ধ লিখিছে প্ৰবন্ধকেইটা ইণ্টাৰনেটত উপলব্ধ আপোনালোকেও পঢ়িব পাৰে ডক্টৰ লালজী সিঙৰ বিষয়ে জানিবলৈ হ'লেও ইণ্টাৰনেটৰ মাধ্যমেৰে লালজী সিঙৰ বিষয়ে জানিব পাৰিব সেই উৎসসমূহৰ পৰাই আমি এই বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব আমাৰ সৈতে সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ আমাৰ কমেণ্ট ছেকশ্যনত মন্তব্য আগবঢ়াব আৰু আমাক জনাব পৰৱৰ্তী সময়ত আপোনালোকে আমাৰ পৰা কেনেধৰণৰ বিশ্লেষণ বিচাৰে বা এই বিশ্লেষণ কেনে পালে সেই কথাও জনাব কেৱল এনেধৰণৰ বিশ্লেষণেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ